এইখন হৈছে আমাৰ দিখুমুখৰ শংকৰদেৱ কলা কৃষ্টি কেন্দ্ৰৰ ৰাসৰ নিকিতা গোস্বামী আহিব যিহেতু এইটো হৈছে গৌৰীসাগৰ ৰাস্তা, এইফালে সোমাই যাব লাগে দিখুমুখলৈ। নমস্কাৰ প্ৰেম, মই কৃষ্ণভাৱে সকলোকে স্বাগতম জনাইছোঁ। আৰু গম পাইছে মই অসমলৈ আহিছিলোঁ, ইণ্ডিয়ালৈ আহিছোঁ, এমাহ হৈ গ'ল। আৰু যিটো আমাৰ দিখুমুখত ৰাস আছে, গতিকে বেনাৰখন দেখুৱাইছোঁ। এইটো গৌৰীসাগৰ ৰাস্তা, এইফালৰ পৰা আহিলে আপোনালোকে সোমালে এইফালে দিখুমুখৰ ৰাস্তালৈ গৈ দিখুমুখৰ ৰাস্তা চাব, আপোনালোকে ৰাস চাব পাৰিব। আচ্ছা, 14 আৰু 15 নৱেম্বৰত আহিব অসমৰ এক্ট্ৰেছ নিকিতা গোস্বামী আৰু পিতৃ ভাই ক্ষেত্ৰত শৰ্মিষ্ঠা ৰাখে চকুদা এক্টিং কৰিব। আৰু আমি শংকৰদেৱ কলা কৃষ্টি কেন্দ্ৰলৈ গৈ আছোঁ, আপোনালোকে দেখুৱাম তাৰ পৰিৱেশ বলক। এইটো হৈছে দীঘলদলিলে সোমোৱা নকনি কালুৱা সোমোৱা ৰাস্তা। আৰু ইয়াতে ৰাসলীলাৰ ৰাসৰ ধুনীয়াকৈ বেনাৰ মাৰি থোৱা আছে। এইটো হৈছে আমাৰ ঘৰলৈ যোৱা ৰাস্তাটো, এইফালে আহিলে আপোনালোকে চাব পাৰিব। আৰু দীঘমুখত হয় 3খন ৰাস, আৰু দীঘলদলিটো হৈছে অন্যতম। ইমান কষ্ট কৰে আন্ধাৰত ওপৰত উঠিছে এখন বাহন, মানে বাঁহগছ সঁচা খুচি বাঁহগছ পুৰা বৃন্দাবনৰ প্ৰকৃত ৰূপ দিবলৈ চেষ্টা কৰা হয় আচলতে। আৰু ইয়াৰ আপোনালোকে কচুৰে পৰা আপোনালোকে পাব কেৱল শংকৰদেৱ কলা কৃষ্টি কেন্দ্ৰ। গতিকে আপোনালোক আহিব 14 আৰু 15 নৱেম্বৰত। এয়া মমি নৱ গোৱালনী ওলাব, মমি নৱ ৰাসৰ প্ৰেক্টিচ হৈ আছে, ৰাসৰ পৰা মুখা বনাই আছে আমাৰ সৰু সৰু ল'ৰা ছোৱালীকেইটাই, নিজে নিজে কৰে চব এইফালে মুখা শিল্প। আৰু এইফালে হৈ আছে ৰিহাৰ্চেল, ৰাসৰ ৰিহাৰ্চেল মুখা পূৰা বনাই আছে। ৱাও, বায়ু এলিফেণ্ট ৰাসৰ হাতী বনাই আছে ধুনীয়াকৈ। এইটো ঘোঁৰা, এইটো ৰাক্ষসৰ ভৰিটো কি হয় বায়ু? আইজ আইজ নাই, আইজ লগাবহে দেই। প্ৰথম টাইমৰ কাৰণে দেখিছে বায়ু, এয়া হৈছে কালি সৰ্পণ, কালি অনা বায়ু, অঁ এয়াও কালি অসাম বনাই আছে পুৰা, আমাৰ নিজৰ ল'ৰা ছোৱালীবিলাকে বনায়। বায়ু ৰাসৰ ৰথ, কংসৰ ৰথ এইখন। এয়া আমাৰ অমূল্য বৰ্তা, পিকচাৰখন লগাইছে ইয়াতে ফটোখন, ৰুবুল্লা আৰু ভাইদায়ে
যেন অমৈলা পতা ঢুকালে আমার বর্তা রাসর হলত স্মৃতিত।